स्वागतम जनाइछो आरु एइ मुहूर्तत दिबलै लैछो एटा गुरुत्वपूर्ण खबर एबार जोरहाट चिकित्सा महाविद्यालयत संघटित होइछे एक भयंकर कांड आरु एगराकी फुआ नार्सक आटक करिछे इतिमध्ये आरु एगराकी नार्सगराकी फुआ नार्स बुलि जानिब परा गैछे बहुदिन धरि नार्सर पोशाक पिन्धि जोरहाट चिकित्सा महाविद्यालय हस्पतालत घूरि फुरिछिल आरक्षीर जालत परिछे मरियनीर आरिफा बेगम नामर एगराकी महिला आरु आरिफा बेगमे फुआ नामेरे फुआ नार्स हिसाबे परिचय दिसिल आरु फुआ नार्स हिसाबे जोरहाट चिकित्सा महाविद्यालयत बहुदिन अंजु गगोई बुलि परिचय दिसिल निजके आरु नार्सर पोशाक पिन्धि घूरि फुरिछिल एक चाञ্चल्यकर घटना आरु आरक्षीये महिलागराकीक आटक करि बर्तमान जेरा अब्याहत राखिछे कि कारणे महिलागराकीये নিজকে অঞ্জু গগৈ বুলি পৰিচয় দি যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ঘূৰি ফুৰিছিল নাৰ্ছৰ পোছাক পিন্ধি সেয়া তদন্তৰ পিছতহে পোহৰলৈ আহিব আৰু মৰিয়নীৰ আৰিফা বেগম বুলি জানিব পৰা গৈছে সোধপোছৰ অন্তত এই মহিলাগৰাকীৰ নাম আৰিফা বেগম আৰু মৰিয়নীৰ বুলি জানিব পৰা গৈছে ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে ঘৰ ক'ত আপোনাৰ গম পাইছে ঘৰ ক'ত মোৰ অজনৰ ঘৰ শিক্ষাগৰ এতিয়া আপোনাৰ ঘৰ ক'ত গান্ধীনগৰ ক'ৰ গান্ধীনগৰ মৰিয়নী গান্ধীনগৰ মই আপুনি জিএমচিএছত কিমান দিন ধৰি আছে কিমান দিন মানে মই আজি এমাহ ধৰি ইয়াত আহিছোঁ এমাহ ধৰি আহি আছে আপুনি ইয়াত চাকৰি কৰে নাই নকৰে নকৰে পুলিচে কি কাৰণে ধৰিলে আজি আপোনাক ধৰিলে মানে মই সুপাৰিণ্টেণ্ডৰ মানে বাইদেউ এগৰাকী ইয়াত আহি আছিলে মোক কৈছে সুপাৰিণ্টেণ্ডৰ বাইদেউৰ অফিচটো আপুনি নাৰ্ছৰ পোছাক পিন্ধি কোনোবা পেচেণ্টৰ ওচৰলৈ গৈছিল পেচেণ্টৰ ওচৰতো মই যোৱা নাই সুধোগৈ পেচেণ্টৰ ওচৰত মই কিয় আচ্ছা এই মৰিয়নীৰ পৰা যিবোৰ পেচেণ্ট আহে আপুনি তেওঁলোকক যে সহায় কৰি দিয়ে এডমিট হোৱাত কিমানকৈ দিয়ে আপোনাক পইচা সহায় মানে মই কাকো এনেকৈ হেৰি কৰা নাই সহায় মানে কি আজি কোনোবা এজনে কিবা এটা কাউণ্টাৰ চিনি নাপায় মই দেখাই দিওঁ বা কোন কাৰোবাৰ কিবা এটা প্ৰব্লেম হৈছে উল্টাই মহে সিহঁতক সহায় কৰিব লাগে কিমান দিয়ে বিনিময় সেইটো আপোনাক মোক টকা নিদিয়ে মোক কিয় পেচেণ্টক খাবলৈ নাথাকে গাড়ী ভৰাই যাব আপুনি গ'লে অকণমান আগত দিয়ে কিবা এটা চাহ এটা খাবলৈ দিয়ে মানে কোনোবা যদি কোনোবা চিনাকি মানুহ বাইদেউটো চাহ খাব দেই 10-20 টকা এনেকৈ কেতিয়াবা কোনোবাই দিয়ে মই নলওঁ কেলে গৰীব দুখীয়া মানুহ চবেই মই নলওঁ তেতিয়াহ'লে আপুনি কি কাৰণে আছে ইয়াত নাৰ্ছৰ ড্ৰেছ পিন্ধি ইয়াত ডিউটি কৰিবলৈ আহিছে আপুনি ডিউটি মই কৰিবলৈ অহা নাই মই ইয়াত চাবলৈ আহিছোঁ মানে ক'ত কেনেকৈ শিকায় বস্তুটো মই চাবলৈ আহিছোঁ মোৰ ইচ্ছা আছে কৰিবলৈ আপুনি চাবলৈ আহিছোঁ কি শিকিবলৈ আহিছিলে কওকচোন কি শিকিবলৈ আহিছিলে কওকচোন নাৰ্ছৰ কাম শিকিবলৈ আহিছিলে কাৰ ওচৰত হয় নেকি অঁ জে এম চি এছত আপুনি বাইদেউক বিচাৰি নাৰ্ছ শিকিবলৈ আহিছিলে আপুনি এনেকৈ নাৰ্ছৰ পোছাকত যে আছিলে কেলে জে এম চি এছত কি কৰে আপুনি বুঝছো কেলে গতি উলিয়াই দিলে আপোনাক কওকচোন আপুনি ক'ত সোমাইছিলে কিয় কেলে খং উঠিছে ন আপোনাৰ তাতো সুধিছে তাতে সুধি ল'ব আপোনালোকে ধৰিছে আপোনাকে এতিয়া ধৰিছে তেওঁলোকে মোক বিচাৰ ক'ৰবাত দি দিব পাৰে আপুনি নামটো পুলিচৰ আগত থাকি গৈ কিয় কৈছে তেওঁলোকে নিজে কৈছে আমাৰ ইয়াত কিমান মানুহ মৰিছে তেওঁলোকে কি মাৰে নেকি তাতে মানুহ মাৰে নেকি যদি ভাল ডক্টৰ নাৰ্ছ হ'লে কেতিয়াও এনেকুৱা নকৰিব নহয় এতিয়া আপুনি পুলিচৰ আগত নামটো কিয় ফাঁকি গৈ কৈছে আপুনি আপুনি নামটো ফাঁকি গৈ পুলিচৰ আগত কিয় কৈছে পুলিচেতো বেয়া ব্যৱহাৰ কৰে আপোনাৰ ঘৰ ক'ত আপোনাৰ ঘৰ ক'ত মোৰ অজিনৰ ঘৰ শিৱসাগৰ এতিয়া আপোনাৰ ঘৰ ক'ত গান্ধীনগৰ
কোন গান্ধী নগর আপনি জিএমসিএস কত দিন ধরে আছে কিমান দিন মানে মই আজি এমা ধরি ইয়াত আহিছো এমা ধরি আহি আছে আপনি আর চাকরি করে না না করে পুলিশে কি কারণে ধরিলে আজি আপনাক ধরিলে মানে মই সুপারিনটেন্ডেন্ট মানে বাইদেউ এগৰাকী ইয়াত আহি আছিল মোক কৈছে সুপারিনটেন্ডেন্ট বাইদেউ অফিসলৈ এখন আপনি নার্সৰ পোছাক পিনি কোনোবা পেচেন্টৰ ওচৰলৈ গৈছিল পেচেন্টৰ ওচৰত মই যোৱা নাই সুধোগে পেচেন্টৰ ওচৰত মই কি আমি দৃশ্যাংশ দেখালো আপোনালোকক যোৰহাটত ইতিমধ্যে চিকিৎসা মহাবিদ্যালয়ত এগৰাকী ফুৱানাৰ চাতক কৰা হৈছে আৰিফা বেগম বুলি জানিব পৰা গৈছে মৰিয়নীৰ আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব যোৰহাটৰ সংবাদদাতা ঋতুৰাজে ঋতুৰাজ হয় ইতিমধ্যে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰা এগৰাকী ফুৱানাৰ্চক আটক কৰা হৈছে আৰু চিকিৎসা কোনো ধৰণৰ চিকিৎসাৰ জ্ঞান নথকা এগৰাকী মহিলাই দহ দিন ধৰি বা এমাহমান ধৰি নার্সর পোশাক পিন্ধি এনেদরে ঘুরি ফুরিছিল অবশেষত আটক করেছে কি কব এই সন্দর্ভত হয় আজি যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ সংগঠিত হৈছে এক সঞ্চালকৰ কাহিনী আজি এগৰাকী নার্সক যি ভুৱা নার্সক আটক কৰিবলৈ সক্ষম হৈছে যোৰহাট আৰক্ষীয়ে প্ৰথমতে নার্সগৰাকী প্ৰায় দুমাহমান ধৰি এনেদৰে নার্সৰ পোশাক পিন্ধি চলা ফুৰা কৰি থকা পৰিলক্ষিত হৈছিল বুলি জনাইছে যোৰহাট আৰক্ষী আৰু আজি আচলতে যোৰহাট চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষ যি আছে তেওঁলোকে নার্সগৰাকীক সোধপোছ কৰিছিল আৰু সোধপোছ কৰোঁতে গম পালে যে তেওঁ আচলতে ভুৱা নার্স হয় আৰু তেওঁক আটক কৰি যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰৰ যিখন আৰক্ষী চকী আছে সেই আৰক্ষী চকীৰ আৰক্ষীৰ হাতত গতাই দিয়ে আৰু তাৰপিছত আৰক্ষীয়ে যেতিয়া সোধপোছ কৰে তেতিয়া এটা কথা স্পষ্ট হৈ পৰে যে এইগৰাকী আচলতে কোনো নাৰ্চ নহয় তেওঁ আচলতে এগৰাকী ভুৱা নাৰ্চ আৰু তেওঁ নাৰ্চৰ পোছাক পিন্ধি প্ৰায় দুমাহ ধৰি চিকিৎসা মহাবিদ্যালয়খনৰ যি প্ৰসূতি আৰু শিশু বিভাগ আছে তাত চলা ফুৰা কৰি আছিল হয় আৰক্ষী আৰু কিবা জনাইছে নেকি কি কাৰণত মহিলাগৰাকীয়ে ইমান দিন ধৰি এগৰাকী নাৰ্চৰ পোছাক পিন্ধি ঘূৰি ফুৰিছিল বা লক্ষ্য কি আছিল কিবা আৰক্ষীয়ে তদন্ত কৰি পোহৰলৈ আহিছে নেকি হয় আৰক্ষীয়ে ইতিমধ্যে প্ৰাৰম্ভিক তদন্ত আৰম্ভ কৰিছে আৰু কিহৰ কাৰণে এই আচলতে এই মহিলাগৰাকীয়ে নাৰ্চৰ পোছাক পিন্ধি এনেদৰে চলা ফুৰা কৰি আছিল সেই কথা এতিয়ালৈকে স্পষ্ট কৰিব পৰা নাই কিন্তু তেওঁক সোধপোছ আৰম্ভ কৰিছে যোৰহাট আৰক্ষীয়ে হয় হয় ঋতুৰাজ ফুকন এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জনাইছো আৰু তাৰ ভিতৰত দৰ্শকসকলক পুনৰবাৰ জনাইছো যে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভুৱা নাৰ্চ এগৰাকী আটক কৰা হৈছে আৰু আটক কৰিছে মৰিয়নীৰ আৰিফা বেগম নামৰ এগৰাকী মহিলাক আৰু আৰিফা বেগমে সদ্ম নামেৰে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ যি প্ৰসূতি বিভাগ আছিল এই বিভাগত এগৰাকী নাৰ্চৰ পোছাক পৰিধান কৰি প্ৰায় এমাহ দুমাহ ধৰি আছিল ভুৱা নাৰ্চ হিচাপে অৱশেষত সোধপোছৰ অন্তত আটক কৰিছে ইতিমধ্যে আৰক্ষীয়ে আৰু কি কাৰণত এনেদৰে মহিলাগৰাকীয়ে মৰিয়নীৰ আৰিফা বেগম নামৰ এই মহিলাগৰাকীয়ে নাৰ্চৰ পোছাক পিন্ধি হাস্পতালত ঘূৰি ফুৰিছিল সেয়া আৰক্ষীৰ সম্পূৰ্ণ তদন্তৰ পিছতহে পোহৰলৈ আহিব আমি পুনৰবাৰ আপোনাক মন্তব্য শুনাই লৈছোঁ যিগৰাকী মহিলা আৰিফা বেগম ভুৱা নাৰ্চগৰাকী আপুনি নাৰ্চ হ'লে নাৰ্চৰ কাপোৰ পিন্ধিব আমিতো কৰিছোঁ আগত পিন্ধিছোঁ সেইটো কি আপুনি মেডিকেল কলেজত কি কাৰণে আহিছে নাৰ্চৰ ড্ৰেছটো পিন্ধিবলৈ মই সুপাৰিণ্টেণ্ডৰ অফিচটো বিচাৰি আহিছিলোঁ মই নাৰ্চৰ ড্ৰেছ পিন্ধি আহিছিলোঁ আপুনি চবেই নাৰ্চ বুলি ভাবি আছে চিনি নাপায় এটা নতুন চব মই চিনি পাওঁ নেকি মই সুধিছোঁ সুপাৰিণ্টেণ্ডৰ অফিচটো কোনটো তেতিয়া বাইদেৱে কৈছে বোলে আপুনি ইয়াত আহি যাওক বোলে আপুনি কিমানবাৰ আহিছে আপুনি মেডিকেললৈকে আহি থাকোঁ মোৰ আজি একমাহ ধৰি মই ইয়াতে আহি আছোঁ এইটো ড্ৰেছ পিন্ধি এনেকৈ মই ডিউটিৰ পৰা আহোঁ ইয়াত মই সুপাৰিণ্টেণ্ডৰ অফিচটো বিচাৰোঁ নাপাওঁ নাপাওঁ এজনে কয় সেইফালে যায় এজনে সেইফালে যায় কয় ডিউটি ক'ত আপোনাৰ ডিউটি ক'ত কৰে বাইদেউ মই তিতাবৰত কৰিছিলোঁ আগতে তিতাবৰত কি কৰিছিলে নাৰ্চ হয় ক'ত কৰিছিলে মেডিকেলত মেডিকেলত আচ্ছা এতিয়া যোৰহাট মেডিকেলত আপুনি কিয় আহিছে তেনেকৈ সদায় সদায় ক'ত আহিছোঁ মই সুপাৰিণ্টেণ্ডৰ হেৰি অফিচটো বিচাৰি আহিছোঁ এমাহ ধৰি আহিছোঁ আহিছোঁ মানে মই বাইদেউবিলাকক ভাল ধৰণে চিনি নাপাওঁ মই চিনাকি হ'ব লাগিব বা ক'ত আছে সুধিছোঁ মোক এফালে মাথে সেইফালে লৈ যায় লৈ গৈ পেলাই কৈ দিয়ে এইটো নহয় সেইটো নহয় এনেকুৱা কৈ এতিয়া মোক ফচাই দিলে এনেকৈ নহয় নহয় অলাক শইকীয়া আছিলে দুই নম্বৰী ঘটে মানে
চিকটিয়া ধৰে কেতিয়াবা পেচেন্টে কাজিয়া কৰে হেৰি কৰে আমি হেল্প কৰি পেলাই আমি হেৰি কৰি দিওঁ যে আপোনালোকে কাজিয়া নকৰিব এতিয়া মিলি থাকক এগৰাকী নাৰ্ছৰ যিটো অধিকাৰ চিকটি সিমানে অধিকাৰ তেওঁলোকে যে কৈছে মোৰ ল'ৰা ছোৱালী হেৰি কৰোঁ বুলি কয় তেনেকুৱাতো মই ইয়াতে কাম কৰিবলৈ অহা নাই নহয় দুই নম্বৰী মানুহক ফচাই দিয়াতো এতিয়া মোক ফচাই দিলে নাই এতিয়া মোক যে এনেনে ফচাই দিলে এতিয়া কিমান এটা মোক মিছামিচি অপমান দি দিছে অপবাদ দি দিছে মিছামিচি তো মই তেওঁক চিনিয়ে নাপাওঁ একোৱে নকওঁ মই চিনি পালে কথাটো বেলেগ আছিলে চিনি আপুনি নাৰ্ছৰ ড্ৰেছটো কিয় পিন্ধি আহে আমাক সেইটো বুজাই দিয়ক আমি গুচি যাম নাৰ্ছৰ ড্ৰেছটো কিয় বেলেগ ড্ৰেছ আপোনাৰতো আছে নাৰ্ছৰ ড্ৰেছটো মেডিকেলত কি কাৰণে পিন্ধি আহে চাওক মই নাৰ্ছৰ ড্ৰেছযোৰ পিন্ধিছোঁ মই আগত ডিউটি কৰিছোঁ কাৰণে মই নাৰ্ছৰ ড্ৰেছযোৰ পিন্ধিছোঁ আৰু পিন্ধি মই আহিছোঁ হয় মই ছুপাৰিণ্টেণ্ডৰ অফিচত যাব নালাগিছিল তাত মই গৈছোঁ কিন্তু তাত গৈছোঁ যদি মই চিনি পোৱা নাই মই সেইগৰাকী বাইদেউক সুধিছোঁ যে ছুপাৰিণ্টেণ্ডৰ অফিচটো কোনটো তেতিয়া কৈছে বোলে সেইফালে আছে সেইফালে কথা নহয় নহয় সেইটো তেতিয়া দেখাই দিব লাগিছিলে দেখাই নিদিয়ে কিয়নো আপোনাক এতিয়া ধৰিলে কোনে আপোনাক কোনে ধৰিলে কোন হয় তেওঁ মই চিনি নাপাওঁ কোন হয় তেওঁ মোক চিনাকি দিয়া নাই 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 মোৰ বেলেগ কোনোবা কেলি থাকিব মোৰ লগত তেওঁক মই চিনি নাপাওঁ তেওঁ মোক কৈছে বাইদেউ আপুনি এফালে আহক আপুনি নামটো কি কাৰণে মিছা ক'লে প্ৰথমতে আপুনি গগৈ ক'লে পাছত এতিয়া বেলেগ কোন নাম ল'লোগৈ আপোনাৰ আপোনাৰ নামটো কিয় প্ৰথমতে মিছা কথা ক'লে অঞ্জু গগৈ বুলি কি কাৰণে ক'লে নামটো আপুনি যদি ইমানে ভাল একদম মানে সৎ মানুহ হয় আপুনি নামটো কিয় নিজৰ নামটো মিছাকৈ ক'লে তেওঁৱে কাৰোবাক ফোন কৰিছিলে বাইদেউক অঞ্জু গগৈ আছে নি বুলিকে তেওঁ তাকে ফোন কৰি পেলাই মোক কৈছে আপুনি এফালে আহক নিজৰ নামটো লৈ যদি কনফিউজ হৈ থাকে কেনেকৈ হ'ব আপোনাৰ নিজৰ নামটো কি সেইটোৱে যদি আপুনি খেলি মেলিকৈ কৈ থাকে নিজৰ নাম কৈছে দেখোন আপোনালোকে ইমানবাৰ ৰিভাইজ কৰিবলৈ কাম নাই আপোনাৰ নামটো কি আচল নামটো কি কওকচোন একদম আচল নামটো কি আপোনাৰ আচল নাম ক'লোৱে দেখোন মোৰ নাম আৰিফা ক'লোৱে দেখোন আৰু কিমান ক'ম মই বেগম দেখোন ঘৰ ক'ত ঘৰ ক'ত ঘৰ ক'ত মই জানি আমাৰ লগৰ এগৰাকী গাইনী অপিডিত কৰে ডিউটি তেখেতে মানে দেখি আছে ছোৱালীজনী আজি কেইদিনমানৰ পৰা মানে তাইক এনেকুৱা আমাৰ ইউনিফৰ্মযোৰ পিন্ধি পেলাই তাইক দেখি আছে কিন্তু তাইক মানে ধৰিব বিচাৰিছে তাই মানে অকণমান আঁতৰি আঁতৰি গুচি যায় কোনোবা পেচেণ্টৰ লগত কথা পাতে কোনোবা অপিডিত সোমাই যায় কেছ কাউণ্টাৰত সোমাই যায় টিকেট লৈ লৈ আহে পেচেণ্টক লৈ আহে তাৰপিছতে এতিয়া মোৰ লগৰগৰাকীয়ে মানে ভাবিলে এই ছিষ্টাৰজনীটো আমাৰ ইয়াৰ মেডিকেল কলেজৰ ছিষ্টাৰ নহয় গতিকে তাইক আমি তাই ক'ৰ ছিষ্টাৰ কি কথা তাইৰ লগত যোৱাকালি তাইৰ লগত কথা পাতিবলৈ বিচাৰিছিলে কিন্তু তাইক এভইড কৰি আকৌ গুচি গ'ল ছোৱালীজনীয়ে তাৰপিছতে আজিও তাই সেই গাইনিকলজিতে আছিলে ছোৱালীগৰাকী তাৰপিছত ইউনিফৰ্ম পিন্ধি পেলাই তাৰপিছত তেতিয়া আমাৰ লগৰগৰাকীয়ে তেতিয়া তাইক সুধিলে তুমি কোন হয় তেতিয়া ক'লে কি মই ছিষ্টাৰ হয় বুলি ক'ত কৰিছা কৈছে বোলে ক'ত ঘৰ যোৰহাট মানে শিৱসাগৰত ঘৰ বুলি ক'লে তাৰপিছত ক'ত ট্ৰেইনিং তাই ট্ৰেইনিং ক'ত কৰে ইমান কনফাৰ্ম ক'ব নোৱাৰে এবাৰ ক'লে ফিমেল চাৰ্জিকেল ৱাৰ্ডত ডিউটি ফিমেল চাৰ্জিকেল ৱাৰ্ডত কোন ছিষ্টাৰৰ নাম ক'বলৈ ক'লে তাই চিনি নাপাওঁ বুলি ক'লে তাৰপিছত তাইৰ ওপৰত অলপ সন্দেহ হ'ল সন্দেহ হোৱাৰ লগে লগে তাই কি কৰিলে ভাবিলে আমাৰ ওপৰলা খবৰটো দিওঁ বুলি লগে লগে তাই মোৰ লগৰগৰাকীয়ে ধৰি আনি আমাৰ নাৰ্ছিং ছুপাৰিণ্টেণ্ট অফিচত জনাই দিলে নাৰ্ছিং ছুপাৰিণ্টেণ্ট অফিচত জনোৱাৰ পিছত নাৰ্ছিং ছুপাৰিণ্টেণ্টে আমাক ইনফৰ্ম কৰিলে আমাৰ এছ'চিয়েশ্যনক ইনফৰ্ম কৰাৰ পিছত আমি গোটেইখিনি আমি কেইগৰাকী কিমান ষ্টাফে গৈ পেলাই ছোৱালীগৰাকীক গোটেইখিনি কথা ল'লোঁ লৈ পেলাই আমি গম পালোঁ এইটোৱে যে তাই এজনী ভুৱা নাৰ্ছ নাৰ্ছৰ বদনাম কৰিছে এই ক'ভিডৰ সময়ত যিটো ক'ভিডৰ ইমান এটা ছিটুৱেশ্যন হৈ আছে গোটেই ৱৰ্ল্ডত সেইকণ সময় নাৰ্ছক বদনাম কৰিবলৈ বিশেষকৈ জি এন এম নাৰ্ছক আমি সেই জি এন এম নাৰ্ছক আমি এই ড্ৰেছটো পাবলৈ আমি কিমান কষ্ট কৰি এই ড্ৰেছটো পাইছোঁ সেই ড্ৰেছক তেওঁলোক এইগৰাকী অসন্মান কৰি আমাক আজি এইটো বিপদত ঠেলি দিছে কিয়নো এনেকুৱা মানে বহুতত পাওঁ নিউজত আমি মিডিয়াত সকলোতে গম পাওঁ যে নাৰ্ছে এইটো কৰিলে নাৰ্ছে ক'ৰবাৰ পৰা পইচা লৈছে নাৰ্ছে এইটো কৰিলে এনেকৈ আচলতে সেইবোৰ সঁচা অৰিজিনেল নাৰ্ছ নহয় অৰিজিনেল নাৰ্ছৰ মানসিকতা তেনেকুৱা নহয় গতিকে এনেকুৱা ভুৱা নাৰ্ছৰ মানসিকতা হ'ব যেনেকৈ আজি আমি ধৰি দিলোঁ আপোনালোকৰ হাতত দেখিছে সেইগৰাকী এজনী ভুৱা নাৰ্ছ তেখেত ক'ত থাকে বুলি সোধোঁতে কৈছে মই য'তে ৰাতি ত'তে কাটি গতিকে এগৰাকী নাৰ্ছে তেনেকুৱা কথা কেতিয়াও ক'ব নোৱাৰে গতিকে আমি সকলোখিনি কৰি আমি আমাৰ নাৰ্ছিং ছুপাৰিণ্টেণ্ট বাইদেৱে আমাৰ ছুপাৰিণ্টেণ্ট বাইদেউ পূৰ্ণিমা বৰুৱা বাইদেউকো ইনফৰ্ম কৰিলে বাইদেউ আহিলে আহি পেলাই তৎক্ষণাত আমি এফ আই আৰ কৰিলে বাইদেউহঁতে বাইদেউ ছুপাৰিণ্টেণ্ট বাইদেৱে এফ আই আৰ কৰি আমি সকলোখিনি ডিটেইলছ লৈ আমি আমাৰ আউটপোষ্টত যোৰহাট মেডিকেল কলেজৰ আউটপোষ্টত গতাই দিছোঁ এতিয়া বাকীখিনি
মানে এটা আৰক্ষী অধীক্ষক কৰিব আৰু যিখিনি কৰে প্ৰথমতে আমাৰ সিভিলৰ কি আমাৰ জিএমচিৰ অথৰিটিয়ে জনালে যে এগৰাকী মহিলাক ধৰা হৈছে নাৰ্ছৰ ড্ৰেছ পিন্ধি থকা কিন্তু তেওঁ প্ৰকৃত হেৰি নহয় আৰু তেওঁলোকক নি সোধপোচ কৰোঁতে তেওঁৰ নাম অঞ্জু গগৈ আৰু তেওঁলোকৰ শিৱসাগৰ বুলি কৈছিল আৰু সিহঁতে আমাৰ আউটপোষ্টত গোটাই দিছে আউটপোষ্টত আহি পেলাই সোধপোচ কৰাত গম পোৱা গ'ল একচুৱেলি তেওঁৰ নাম হ'ল আৰিফা বেগম আৰু ঘৰ মৰিয়নি তাৰপিছত তেওঁ কি কাৰণত এইধৰণে আহি আছে আৰু তাতে ছিকিউৰিটিৰ ইনচাৰ্জকো আমি সুধিলোঁ তেওঁ কৈছে আজি দুমাহমানৰ পৰা আমি দেখি আছোঁ তেওঁ কিন্তু নাৰ্ছৰ ড্ৰেছ পিন্ধি অহাৰ কাৰণে আমি ইমান ছাছপেক্ট কৰা নাছিলোঁ কিন্তু আজি যেতিয়া ধৰা পৰিল তেওঁলোকে ছাছপেক্ট গম পালে যে এইজনী ভুৱা নাৰ্ছ গতিকে আমি তদন্ত কৰি আছোঁ তদন্তত কি ওলায় কি কাৰণে তেওঁ এইটো ধৰণে হেৰি কৰিছিল সন্দেহ কিবা কৰিছে নেকি সন্দেহ বুলি এতিয়া ক'ব নোৱাৰি আমি তদন্তত কি পাওঁ সেইটোহে হ'ব